যদি মোক পয়সাটো ক্লিয়ার নকৰ এই ফটোখন মই এটো সাইটত দি দিম মই ফেসবুকত দি দিম বুলি কব আপোনাৰ এখন বেয়া ফটো আপোনাৰ এখন সাব নলগিয়া ফটো আপুনি বিচাৰিব নেকি যে সোশ্যাল মিডিয়া সাইটত আপলোড হোৱাটো হাতৰ এটো প্লেনে হৈ যে ইহতি মানুহটোক সোশ্যালি ইমেজটো বেয়া কৰিব আৰু তাক প্ৰেছাৰ দি পিনি পয়সাটো উলিয়াব অনলাইন আজিকালি পয়সা পোৱা একেবাৰে সহজ মোবাইলত এটা এপ ডাউনলোড কৰি ললে তাৰ পৰা আপোনালোকে ক্রেডিট লব পাৰে তেনেকুৱা এটা ইনসিডেন্ট হল আমাৰ ঘৰৰ ওচৰৰে এজন অফিচৰ কলিগ এজনৰ লগত কি হল তেখেতৰ গাঁৱৰ ওচৰৰ লৰা এজনে ললে এটা অনলাইন এপত ক্রেডিট মানে তেখেতে 50,000 টকা এটা ক্রেডিট ললে আজিকালিতো আহিছে না মোবাইলত ডাইরেক্ট এপ্লাই কৰি দিলে অনলাইন ক্রেডিট আহি যায় 50,000 টকা ক্রেডিট লৈ ললে এমাহ নিদিলে দুমাহ নিদিলে এতিয়া কি কৰিছে জানানে তেওঁলোকে তেওঁলোকে কি কৰিছে এনেকুৱা এটা স্কেম হয় হেতু স্কেমত আপোনাৰ যে আমি যে যেতিয়া এপ এটা ডাউনলোড কৰোঁ এপ এটা ডাউনলোড কৰি দিলে যে য়েছ মাই ডু য়েছ মাই দিয়াৰ লগে লগে কি হ'ল তাৰ যিমান কণ্টেক্ট আছিলে মোবাইলৰ গেলেৰীত যিমান ফটো আছিলে গোটেই ফটোখিনিয়েই সিহঁতি লৈ লৈছে বা কণ্টেক্ট ডিটেইল লৈছে তাৰপিছত কি কৰিছে প্ৰথম অৱস্থাত তাহাঁতি কি কৰে ঘৰৰ ওচৰৰ আপুনি ধৰি লওক কাৰোবাৰ নামটো দাদা বুলি ছেভ কৰিছিলে ডি এ ডি এ কাৰোবাৰ নামটো ছিষ্টাৰ এছ আই এছ টি ই আৰ ছেভ কৰিছিলে কাৰোবাৰ ফাদাৰ ছেভ কৰিছিলে কাৰোবাৰ মাদাৰ ছেভ কৰিছিলে যেতিয়া আপুনি ঘৰৰ ওচৰৰ মানুহখিনিৰ নাম্বাৰ বা নিজৰ ৰিলেটিভৰ মানুহখিনিক নাম্বাৰ ছেভ কৰিছিলে সিহঁতি গম পাই গ'ল যে সেইকেইজন তাৰ ঘৰৰ মানুহ হয় চ' এতিয়া সি কি কৰিছে মানে সেই ল'ৰাজনে মোৰ বন্ধুজনক সেই ল'ৰাজনে যিজনে লোন লৈছিলে সেই কোম্পানীটোৰ পৰা মোৰ বন্ধুজনক ফোন কৰি আছে ফোন কৰি প্ৰথম কনফাৰ্ম কৰিলে কেনেকুৱা ইণ্টাৰেষ্টিং কথা জানে আপকে লিয়ে এক পাৰ্চেল থা তো কিয় ইয়ে হে আপকা এড্ৰেছ ইয়ে হে মানে তাৰ এড্ৰেছটোৰ লগত মিলাইছে তো সি ক'লে হা ঠিক হে বোলে ইয়ে ৰিটাৰ্ণ হ'ব আবি আপ মই ৰিটাৰ্ণ কৰি দিওঁ কিয় মোক কৈছে ঘূৰাই দিয়ক বুলি ক'লে তাৰপিছত আকৌ এবাৰ ফোন কৰিছে যে সেই ল'ৰাটোৰ এড্ৰেছৰ কথা কৈছে যে ইস্কা এড্ৰেছ আপোনালোককে ঘৰকে পাছ হে কিয় উস্কা বি এক পাৰ্চেল থা সি যেতিয়া অঁ বুলি কৈ দিলে তাক কথাখিনি ক'বলৈ আৰম্ভ কৰে এতিয়া মোৰ বন্ধুজনৰ সিটো লোন লোৱাও নাই কিন্তু তাৰ কি হৈছে এনেকুৱা হেৰাচমেণ্ট হৈছে ডেইলি ফোন তালৈ ফোন তাৰ মাকলৈ ফোন তাৰ ঘৈণীয়েকলৈ ফোন কিন্তু হেৰাচ সিহঁতৰ ঘৰৰ ওচৰৰ ল'ৰাহে হয় ইটো ল'ৰা কিন্তু কি হয় দাদা বুলি ছেভ কৰি থোৱা আছিলে প্ৰথম অৱস্থাত সিহঁতি এটা ফিল্টাৰ কৰিলে যে কোনখিনি মানুহক সিহঁতি কথা পাতিব কোনখিনিলৈ তাহাঁতি ফোন কৰিব তাহাঁতি তাৰ ঘৰৰ এড্ৰেছৰ ওচৰখিনি যিখিনি দাদা বুলি ছেভ কৰি থোৱা আছিলে যিখিনি ছিষ্টাৰ বুলি ছেভ কৰি থোৱা আছিলে সেই মানুহখিনিক এটা ফিল্টাৰ কৰি পিনি এখিনি গ্ৰুপ বনাই ল'লে সেই গ্ৰুপখিনিক সিহঁতি প্ৰথম ফোন কৰিবলৈ লাগিছে এনেকুৱা নহয় যে অকল তাৰ ঘৰতে ফোন আহিছে গাঁৱৰ লৈছিলে ওচৰৰ ল'ৰাটোৱে এতিয়া গাঁৱৰ প্ৰায় সকলো মানুহলৈ ফোন গৈছে যে তাৰ কথা লৈ পিনি যে সি এনেকৈ পইচা ল'লে সেই পইচা লোৱাৰ পিছত এতিয়া সি ঘূৰাই দিয়া নাই এইবিলাক মানে আপোনাক ছ'চিয়েলি এনেকুৱা এটা ইমেজ ক্ৰিয়েট কৰি দিব বিচাৰে সেইটোতে আপুনি প্ৰেছাৰতে তেওঁলোকক যাতে পইচাটো ঘূৰাই দিবলগীয়া হয় ভুলটোতো ল'ৰাজনে কৰিছে পইচাটো ল'ব নালাগিছিলে প্ৰথম কথা লোৱাৰ পিছত লৈছে যদিও এনেকুৱা এপবিলাকৰ পৰা ল'ব নালাগিছিলে যিবিলাক এপ আৰ বি আই ৰেজিষ্টাৰটো নহয় তাহাঁতৰ এইটো প্লেনেই হৈ যে সিহঁতি মানুহটোক ছ'চিয়েলি ইমেজটো বেয়া কৰিব আৰু তাক প্ৰেছাৰ দি পিনি পইচাটো উলিয়াব তাৰপিছত সেইটো কৰাৰ পিছত সিহঁতি কি কৰে মোবাইলৰ পৰা আপোনাৰ যে ফটোখন পালে আপুনি যে ফটোখন মাৰি দিছিলে বা আপোনাৰ গেলেৰীত যে ফটো আছিলে কিছু সেই ফটোখিনি সিহঁতি ল'লে সেইখিনি ফটো লৈ পিনি সিহঁতি কি কৰিব হোৱাটছএপত দুদিন তিনিদিনৰ পিছত তাহাঁতক পঠাব যে যদি মোক পইচাটো ক্লিয়াৰ নকৰ এই ফটোখন মই এইটো ছাইটত দি দিম মই ফেচবুকত দি দিম বুলি ক'ব আপোনাৰ এখন বেয়া ফটো আপোনাৰ এখন চাব নলগীয়া ফটো আপুনি বিচাৰিব নেকি যে ছ'চিয়েল মিডিয়া ছাইটত আপলোড হোৱাটো কোনেও নিবিচাৰে কিন্তু সেয়া এডিটেড ফটো হ'ব আপোনাক কি কৰিব ফটোশ্বপ কৰিব আপোনাৰ মুখখন লগাই বেলেগৰ এটা বডি লগাই পিনি আপোনাক দেখাই দিব চ' আপুনিতো অলৰেডি প্ৰেছাৰত আহি গ'ল আপোনাৰতো টেনশ্যন হৈ গ'ল যে আপুনি এতিয়া কি কৰিব চ' এইবিলাক কৰিয়ে এনেকুৱা চিটুৱেশ্যন আহিছে যে বিভিন্ন জেগাত মানুহৰ আত্মহত্যা কৰালৈকে দিন আহিছে মই দেখিছোঁ মই শুনিছোঁ মোক এজনেতো ভিডিঅ' পঠাইছিলে যে দাদা এইটোৰ ওপৰত আপুনি ভিডিঅ' এটা বনাওক চ' আজি মই ভাবিছোঁ যে এই বস্তু এটা মানুহৰ ওপৰত এৱেৰনেছ লাগে যে এনেকুৱা কেতিয়াও কৰিব নালাগে লোন ল'বলৈ আছে আপুনি প্ৰপাৰ ডকুমেণ্ট দিয়ক বেংকত গৈ আপোনালোকে লোন লওক যদি লোন পায় চিভিল স্ক'ৰ চেক হ'ব তাত কিন্তু কোনো ধৰণৰ ডকুমেণ্টেশ্যনৰ দৰকাৰ নাই আপুনি পেন কাৰ্ডখন দিলে আধাৰ কাৰ্ডখন দিলে চিভিল স্ক'ৰৰ কথা একো নাই আপুনি জাষ্ট গ'লে আপুনি পটককৈ মানে যাব নালাগে মোবাইলতে আপুনি লোনটো পাই গ'ল চ' ইমানো পইচা পোৱাটো ইজি নহয় কোনেও আপোনাক ইনেই পইচা নিদিয়ে তাহাঁতি এনেকৈ কি কৰে কোম্পানীবিলাকে বহুত মাছ সিহঁতৰ ওচৰত মানুহ আছে যিখিনি অকল এইটো কামতে লাগি থাকে ৰিকভাৰীত লাগি থাকে আৰু লোনটো ল'বলৈ এবাৰ যদি আপুনি এই জালত ফচি গ'ল নহয় আপুনি কিন্তু সেই জালৰ পৰা কেতিয়াও ওলাব নোৱাৰে আপুনি পইচা শেষ হোৱাৰ পিছতো আপুনি গোটেই পে'মেণ্ট কৰাৰ পিছতো আপোনাক এনেকুৱাকৈ মেণ্টেলি আপোনালোকক টৰ্চাৰ কৰি থাকিব বিভিন্ন ধৰণৰ ছাইডৰ পৰা প্ৰেছাৰ দি থাকিব 50,000 টকা লোন লৈ 80,000-85,000 টকা ঘূৰাই দিয়া উদাহৰণ মোৰ লগৰ আছে এই ল'ৰাজনৰ কথা কোৱা নাই যিজনৰ কথা কৈছোঁ তেওঁতো দিব লাগিব 90,000-1,00,000 টকা ভৰিবগৈ লাগিব কিন্তু মোৰ লগৰ এজনে 50,000 টকা লোন লৈ যিটো আৰ বি আই ৰেজিষ্টাৰ্ড নাছিলে 80,000 টকা ঘূৰাই দিলে তাৰপিছতো কল আহি থাকে তো সেইটো চিটুৱেশ্যনলৈকে হয় চ' নিজে আপোনালোকে এই সিদ্ধান্তখিনি ল'ব যে কোনটো আপোনালোকৰ কাৰণে বেষ্ট হয় এনেকুৱা এটা চিটুৱেশ্যন ক্ৰিয়েট কৰি নল'ব যিটোৰ কাৰণে আপুনি ৰাতি শুব নোৱাৰা হয়
ৰাতি আপোনাৰ টেনচন হয়, আপোনাৰ এনেকুৱা পৰিস্থিতিলৈ যাব লগা হয় যে আপুনি সকলো কথা বাদ দি অকল সেইটোৰ ওপৰতে কনচেনট্ৰেট কৰিব লগা হয়। ছ' পইচা লাগে, প্ৰব্লেম আহে, মানুহে ল'ব লাগিব, কিন্তু ছেফেষ্ট ৱেটো বাছি ল'ব ক'ৰ পৰা আপোনালোকে ল'ব লাগে। ছ' এয়া আছিল ভিডিঅ', বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব। আৰু শ্বেয়াৰ কিয় কৰিব এই ভিডিঅ'টো, আজিকালি গাঁৱৰ ল'ৰাই বহুত সোনকালে ফচিছে, পইচা সকলোকে লাগে, এনেকুৱা ছিটুৱেশ্যনত পইচা মানুহে লৈ আছে, যিটো ধৰি লওক সেইটো টাইপৰ ইমাৰ্জেঞ্চি নহয়, সেইটো ইমাৰ্জেঞ্চিটো মানুহে পইচা লৈ আছে, নল'ব, নকৰিব এনেকুৱা কাম। ছ' এৱেৰ হওক, মোবাইলটোতে গোটেই দুনিয়াখন আছে বুলি, মোবাইলটো কৰিলো দুনিয়া মুঠিমে টাইপত বস্তুটো নহয়, মোবাইলটো দুনিয়াখন নাই, তাৰ বাদে আমি শিকিব লগা কথা বহুত আছে পৃথিৱীত, বহুত বেলেগ বেলেগ ছেক্টৰত আমি কৰিব লগা কাম আছে, মোবাইলটোতে গোটেইখন শেষ নহয়, কিন্তু ইনষ্টাগ্ৰাম ফেচবুকতে গোটেই পৃথিৱীখন নাই আপোনালোকৰ, আছে, তাৰ কাৰণে আপুনি পঢ়ক, তাৰ কাৰণে আপুনি এক্সপ্ল'ৰ কৰক, বহুতখিনি বস্তু আছে কৰিবলৈ। ছ' এয়াই ধন্যবাদ থাকিল, ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাৰিব, থেংক ইউ। আৰু এই ভিডিঅ'টোৰ কেমেৰামেন কোন আছিলে জানেনে? মাই বিগ বয়। ইয়াৰ লগতো এইবিলাক কথা আমি আচলতে শ্বেয়াৰ কৰোঁ, আমি এইবিলাক কথাও পাতোঁ, সেইকাৰণে মই ভিডিঅ'বিলাক সিহঁতক লৈ পিনিয়ে কৰিছোঁ, কাৰণ এইবিলাক বস্তু যদি আমি এতিয়াৰ পৰা জনাই থওঁ নহয়, পিছলৈ এটলিষ্ট সিহঁতি এইখিনি বস্তুৰ ওপৰত এৱেৰ হ'ব। ত' মোবাইলটোত কি কি ল'ব নালাগে? এপ ডাউনলোড কৰিব নালাগে, এপ ডাউনলোড কৰিলে মোবাইলত থকা ফটো প্লাছ কণ্টেক্টছখিনি গোটেইখিনি তাহাঁতি পাই যায়, দেই এপ ডাউনলোড কৰিব নালাগে। ছ' ইহঁতি মোবাইল ইউজ কৰে ন, ককাকাইটা কথা, এপ ডাউনলোড কৰিব নালাগে, সেইটোৱে কথা।